নমস্কাৰ। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো সংগীতা শৰ্মাই। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দ্বাৰা ঢেকিয়াজুলিত 81টা পথৰ পুনৰ নিৰ্মাণ আৰু শক্তিশালীকৰণৰ প্ৰকল্পৰ কাম কাজৰ শুভাৰম্ভ, বৃহত্তৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত থকা সম্প্ৰীতিৰ বান্ধোন সুদৃঢ় কৰাৰ দিশত ঐকান্তিকতাৰে কাম কৰাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ চাওতাল সম্প্ৰদায়ৰ প্ৰতি আহান, গোৱালপাৰা জিলাত যোৱা নিশা সংঘটিত দুটা পৃথক পথ দুৰ্ঘটনাত 5জন লোক নিহত আৰু 15জন লোক আহত, আৰু যোৰহাট চিকিৎসা মহাবিদ্যালয়ত নতুনকৈ 6টা বিভাগত স্নাতকোত্তৰ পাঠ্যক্ৰম সন্নিৱিষ্টকৰণত ভাৰতীয় চিকিৎসা পৰিষদৰ অনুমোদন। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি ঢেকিয়াজুলিত 81টা পথৰ পুনৰ নিৰ্মাণ আৰু শক্তিশালীকৰণৰ প্ৰকল্পৰ কাম কাজৰ শুভাৰম্ভ কৰে। এই উপলক্ষে ঢেকিয়াজুলিৰ শ্বহীদ মৈদানত আয়োজিত সভাত দিয়া ভাষণত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে ৰাজ্যখনৰ 7000 কিলোমিটাৰ গ্ৰাম্য পথ নিৰ্মাণৰ বাবে ইতিমধ্যে পুঁজি আবণ্টিত কৰি মোকলাই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে। তেওঁ আৰু কয় যে ৰাজ্য চৰকাৰে অসমৰ 26000খন গাঁও আৰু 1500 চাহ বাগিচাৰ পথ নিৰ্মাণ তথা উন্নীতকৰণৰ দিশত বিশেষ গুৰুত্ব আৰোপ কৰিছে। বিগত আঢ়ৈ বছৰত ৰাজ্যখনত 26 লাখ গৃহত স্বচ্ছ ভাৰত অভিযানৰ অধীনত শৌচালয় নিৰ্মাণ, 19 লাখ দুখীয়া মহিলাই উজ্জ্বলা আঁচনিৰ জৰিয়তে বিনামূলীয়া গেছৰ যোগান লাভ কৰিবলৈ সক্ষম হৈছে বুলি তেওঁ প্ৰকাশ কৰে। তেওঁ ঢেকিয়াজুলিত শ্বহীদ স্মাৰক নিৰ্মাণৰ বাবে মাটি আবণ্টনৰ ব্যৱস্থা কৰিবলৈ জিলা উপায়ুক্তক আজিৰ সভাতে নিৰ্দেশ দিয়ে। তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ আৰ পি শৰ্মাই অনুষ্ঠানত অংশগ্ৰহণ কৰি দিয়া ভাষণত কেন্দ্ৰীয় চৰকাৰে 2022চনৰ ভিতৰত 250ৰ পৰা 500জন লোক থকা গাঁওসমূহৰ পথ পকীকৰণৰ বাবে লক্ষ্য নিৰ্ধাৰণ কৰিছে বুলি কয়। ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ বিধায়ক অশোক সিংঘালে নিজৰ ভাষণত ঢেকিয়াজুলিত 120টাৰো অধিক পথ নিৰ্মাণৰত অৱস্থাত আছে বুলি প্ৰকাশ কৰে। অনুষ্ঠানত বিধায়ক গণেশ লিম্বু, প্ৰমোদ বৰঠাকুৰ, প্ৰাক্তন মন্ত্ৰী তথা অসম পেট্ৰকেমিকেলছ লিমিটেডৰ অধ্যক্ষ জগদীশ ভূঞা, জিলা উপায়ুক্ত মনোজ কুমাৰ ডেকা, প্ৰাক্তন আছু নেতা ডঃ অমিয় কুমাৰ ভূঞাকে ধৰি বহুসংখ্যক লোক উপস্থিত থাকে। এই অনুষ্ঠানৰ পূৰ্বে মুখ্যমন্ত্ৰী সোণোৱালে ঢেকিয়াজুলিৰ 42ৰ ভাৰত ত্যাগ আন্দোলনৰ শ্বহীদসকলৰ স্মৃতিত নিৰ্মিত শ্বহীদ স্তম্ভত মাল্যাৰ্পণ কৰি বীৰ শ্বহীদসকলৰ প্ৰতি গভীৰ শ্ৰদ্ধা নিবেদন কৰে। বৃহত্তৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত থকা সম্প্ৰীতিৰ বান্ধোন সুদৃঢ় কৰাৰ দিশত ঐকান্তিকতাৰে কাম কৰাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে চাওতাল সম্প্ৰদায়ৰ লোকসকলৰ প্ৰতি আহান জনাইছে। আজি শোণিতপুৰ জিলাৰ ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ অন্তৰ্গত কাৱৈমাৰী সদৌ চাওতাল ছাত্ৰ সন্থাৰ 1ম বাৰ্ষিক অধিৱেশনৰ মুকলি সভাত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি দিয়া ভাষণত শ্ৰীসোণোৱালে এই আহান জনায়। ছাত্ৰ সন্থাই প্ৰদান কৰা বিভিন্ন দাবী সম্বলিত স্মাৰকপত্ৰত উল্লেখিত বিষয়সমূহ ৰাজ্য চৰকাৰে সদিচ্ছাৰে বিচাৰ বিবেচনা কৰি প্ৰয়োজনীয় কাৰ্যব্যৱস্থা গ্ৰহণ কৰিব বুলি তেওঁ আশ্বাস দিয়ে। তদুপৰি সদৌ চাওতাল ছাত্ৰ সন্থাই জনোৱা আহানৰ প্ৰতি সঁহাৰি জনাই চলিত মাহৰ ভিতৰতে চৰকাৰে এক আলোচনাৰ ব্যৱস্থা কৰিব বুলিও আশ্বাস দিয়ে। তেওঁ ভূমিহীন চাওতাল পৰিয়ালসমূহক শৃংখলাবদ্ধভাৱে ভূমি আবণ্টনৰ দিশতো ৰাজ্য চৰকাৰে সদিচ্ছাৰে ব্যৱস্থা গ্ৰহণ কৰিব বুলি প্ৰতিশ্ৰুতি দিয়ে। তদুপৰি চাওতাল বসতি প্ৰধান বিভিন্ন ঠাইত সাংস্কৃতিক কেন্দ্ৰ তথা চাওতাল সম্প্ৰদায়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ৰাজ্য চৰকাৰে মুঠ 1 কোটি টকা মোকলাই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলিও মুখ্যমন্ত্ৰীয়ে কয়। সদৌ চাওতাল ছাত্ৰ সন্থাৰ সভাপতি ছাইমন টিস্কুৱে সভাপতিত্ব কৰা এই অধিৱেশনত তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ আৰ পি শৰ্মাকে ধৰি ভালেমান গণ্যমান্য লোক উপস্থিত থাকে। গুৱাহাটী মহানগৰীৰ বিভিন্ন অঞ্চলত বসবাস কৰি থকা খিলঞ্জীয়া ভূমিহীন পৰিয়ালসমূহ চিনাক্ত কৰি ভূমি পতনৰ ব্যৱস্থা কৰিবলৈ লোৱা পদক্ষেপৰ অধীনত জিলা প্ৰশাসনে প্ৰয়োজনীয় সকলো প্ৰচেষ্টা হাতত লৈছে। জিলাখনৰ প্ৰতিটো ৰাজহ চক্ৰত এই কাৰ্য সুকলমে আৰু ক্ষিপ্ৰতাৰে সম্পন্ন কৰিবলৈ 5গৰাকী অতিৰিক্ত উপায়ুক্তৰ নেতৃত্বত 5টা গোট গঠন কৰি দিয়া হৈছে। কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত আজি অনুষ্ঠিত এখন সভাত এনে পদক্ষেপ সম্পৰ্কীয় সকলো বিষয় সন্দৰ্ভত আলোচনা কৰা হয়। অতিৰিক্ত উপায়ুক্তসকলক কামৰ অগ্ৰগতি সন্দৰ্ভত দৈনিক আৰু সাপ্তাহিক প্ৰতিবেদন দাখিল কৰিবলৈ জিলা উপায়ুক্তই নিৰ্দেশ দিয়ে। সভাত অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ প্ৰশমন ব্যৱস্থাপনা বিভাগ, গুৱাহাটী মহানগৰ উন্নয়ন কৰ্তৃপক্ষ, বন বিভাগকে ধৰি কেইবাটাও বিভাগৰ বিষয়াসকল উপস্থিত থাকে। গোৱালপাৰা জিলাত যোৱা নিশা সংঘটিত দুটা পৃথক পথ দুৰ্ঘটনাত 5জন লোক নিহত হোৱাৰ লগতে আন 15জন আহত হয়। আৰক্ষী সূত্ৰৰ উদ্ধৃতি দি আমাৰ গোৱালপাৰা সংবাদদাতাই জনোৱা মতে ধূপধৰা থানাৰ অন্তৰ্গত ধনুভাঙাৰ 37নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এখন যাত্ৰীবাহী গাড়ীয়ে মালবাহী ট্ৰাক এখনক পিছফালৰ পৰা খুন্দিওৱাৰ ফলত দুৰ্ঘটনাটো সংঘটিত হয়।
গাড়ীখনত থকা তিনিজন লোক থিতাতে নিহত হোৱাৰ লগতে আন বাৰজন লোক আহত হয়। আহত চাৰিজনক সংকটজনক অৱস্থাত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ বিপৰীতে বাকীকেইজনক জিলাখনৰ আন তিনিখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। আনহাতে দুধনৈ থানাৰ অন্তৰ্গত দৰংগিৰিত যোৱা নিশা সংঘটিত আন এটা পথ দুৰ্ঘটনাত এজন লোকৰ মৃত্যু আৰু আন তিনিজন লোক আহত হয়। যোৰহাট চিকিৎসা মহাবিদ্যালয়ত নতুনকৈ ছটা বিভাগত স্নাতকোত্তৰ পাঠ্যক্ৰম সন্নিৱিষ্ট হ'ব। ভাৰতীয় চিকিৎসা পৰিষদ চমুকৈ MCIয়ে চিকিৎসা মহাবিদ্যালয়খনত নতুনকৈ ছটা বিষয়ত স্নাতকোত্তৰ মুঠ 40খন আসনত অনুমোদন জনাইছে। এই পাঠ্যক্ৰমৰ বাবে পৰিষদে চাৰ্জাৰী বিভাগত 10খন, মেডিচিনত 10খন, প্ৰসূতি আৰু স্ত্ৰীৰোগ বিভাগত 5খন, এনেষ্টেচিঅলজি বিভাগত 8খন, ENT বিভাগত 3খন আৰু ৰেডিঅলজি বিভাগত 4খন আসনত অনুমোদন জনায়। যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ ডাঃ অতুল বৰুৱে এই বিষয়ে প্ৰকাশ কৰি কয় যে ইতিমধ্যে চিকিৎসা মহাবিদ্যালয়খনত এনাটমী, ফিজিঅলজী, বায়কেমেষ্ট্ৰী, মাইক্ৰবায়লজি, কমিউনিটি মেডিচিন, ফাৰ্মাকলজী আৰু ফৰেনচিক মেডিচিন বিভাগত 2014-15 বৰ্ষৰ পৰা স্নাতকোত্তৰ পাঠ্যক্ৰম অব্যাহত আছে। ৰাজ্যৰ সমাজ জীৱনলৈ বিশিষ্ট অৱদান আগবঢ়োৱা 111গৰাকী ব্যক্তিক সাংস্কৃতিক মহাসভা অসমৰ উদ্যোগত আজি শিৱসাগৰত বঁটা আৰু উপাধি প্ৰদান কৰা হয়। আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীক সনাতন শিৰোমণি আৰু সাংবাদিক উৎপল বৰুৱাক সংবাদ শিৰোমণি উপাধি আজি আনুষ্ঠানিকভাৱে প্ৰদান কৰা হয়। অনুষ্ঠানত অৰ্জুন ভোগেশ্বৰ বৰুৱা আৰু অসম বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামী প্ৰমুখ্যে ভালেমান বিশিষ্ট ব্যক্তি উপস্থিত থাকে। CPI, CPIML আৰু NCP দলে আজি তেজপুৰত যুটীয়া সংসদীয় সমিতিৰ সিদ্ধান্তৰ প্ৰতিবাদ জনাই ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত গঠিত যুটীয়া সংসদীয় সমিতিয়ে বিৰোধীৰ মতামত অগ্ৰাহ্য কৰি বিধেয়কখন অহা 7 জানুৱাৰীত সংসদত উত্থাপন কৰাৰ বাবে গ্ৰহণ কৰা সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদকাৰী সংস্থাকেইটাই সমবেত হৈ চহৰৰ মূল পথেৰে বিভিন্ন শ্লোগান দি শোভাযাত্ৰা উলিয়ায়। দলকেইটাই উপায়ুক্তৰ জৰিয়তে প্ৰধানমন্ত্ৰীলৈ এখন স্মাৰকপত্ৰও প্ৰেৰণ কৰে। মৰিগাঁও জিলাত দেশৰ 70সংখ্যক গণৰাজ্য দিৱস সুচাৰুৰূপে পালন কৰাৰ উদ্দেশ্যে আজি জিলা উপায়ুক্তৰ সভাকক্ষত এখন পৰ্যালোচনা সভা অনুষ্ঠিত হয়। জিলা প্ৰশাসনে গ্ৰহণ কৰিবলগীয়া ব্যৱস্থাৱলী সম্পৰ্কে উপায়ুক্ত ঋতুৰাজ বৰাৰ সভাপতিত্বত হোৱা সভাখনত উচ্চপদস্থ আৰক্ষী বিষয়াসকলৰ লগতে বিভিন্ন বিভাগৰ মুৰববী বিষয়া তথা জ্যেষ্ঠ নাগৰিকসকলে অংশগ্ৰহণ কৰে। গণৰাজ্য দিৱসৰ পূৰ্বে জিলাখনত বাট পথৰ লগতে পতাকা উত্তোলন থলীসমূহ পৰিষ্কাৰ কৰি তুলিবলৈ তেওঁ নিৰ্দেশ দিয়ে। অসম চৰকাৰৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ কামৰূপ জিলাৰ সহকাৰী সঞ্চালকৰ উদ্যোগত গুৱাহাটীৰ আমবাৰীৰ বস্ত্ৰভৱন প্ৰাংগণত অহা 7 জানুৱাৰীৰ পৰা 11 জানুৱাৰীলৈ এখন হস্ততাঁত বস্ত্ৰমেলাৰ আয়োজন কৰা হৈছে। কামৰূপ জিলাৰ শিপিনীসকলৰ দ্বাৰা উৎপাদিত বিভিন্ন সামগ্ৰী এই মেলাত বিক্ৰীৰ ব্যৱস্থা কৰা হৈছে। দিনৰ 10 বজাৰ পৰা সন্ধিয়া 7 বজালৈ খোলা থাকিবলগীয়া বিপণীসমূহত সম্পূৰ্ণ হাতে বোৱা কাপোৰ উপলব্ধ হ'ব। 7 জানুৱাৰীত দিনৰ 2 বজাত কামৰূপ মহানগৰ জিলাৰ উন্নয়ন আয়ুক্তই এই মেলাখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ ফোন ইন অনুষ্ঠান দৃষ্টিপাতত আজি নিশা 8:30 বজাত অসম ক্ষুদ্ৰ উন্নয়ন নিগমৰ ক্ষুদ্ৰ উদ্যোগ উন্নয়ন নিগমৰ উপাধ্যক্ষ অমল বৈশ্য সমল ব্যক্তি হিচাপে অংশগ্ৰহণ কৰিব। অনুষ্ঠানটিৰ আঁত ধৰিব মানস প্ৰতিম শৰ্মাই। অনুষ্ঠানটো চলি থকা সময়ত আগ্ৰহী শ্ৰোতাই 03612661876 আৰু 2662325 নম্বৰত ফোন কৰি সমল ব্যক্তিগৰাকীৰ সৈতে কথা পাতিব পাৰিব। বঙাইগাঁও জিলা উন্নয়ন সমিতিৰ সভাখন আজি জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত হয়। সভাত উপায়ুক্তই জিলাখনৰ সকলো তথ্য জনসাধাৰণে সহজতে লাভ কৰিব পৰাকৈ এটা ৱেবছাইট মুকলি কৰে। শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটি পুনৰ এবাৰ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দ্বাৰা ঢেকিয়াজুলিত 81টা পথৰ পুনৰ নিৰ্মাণ আৰু শক্তিশালীকৰণৰ প্ৰকল্পৰ কাম কাজৰ শুভাৰম্ভ, বৃহত্তৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত থকা সম্প্ৰীতিৰ বান্ধোন সুদৃঢ় কৰাৰ দিশত ঐকান্তিকতাৰে কাম কৰাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ চাওতাল সম্প্ৰদায়ৰ প্ৰতি আহান, গোৱালপাৰা জিলাত যোৱা নিশা সংঘটিত দুটা পৃথক পথ দুৰ্ঘটনাত 5 জন লোক নিহত আৰু 15 জন লোক আহত, আৰু যোৰহাট চিকিৎসা মহাবিদ্যালয়ত নতুনকৈ 6টা বিভাগত স্নাতকোত্তৰ পাঠ্যক্ৰম সন্নিৱিষ্টকৰণত ভাৰতীয় চিকিৎসা পৰিষদৰ অনুমোদন। সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিছে।